গুড মৰ্নিং এভৰিৱান। ৰাতিপুৱা 3টা বজাতে এডমিট কাৰ্ড ডাউনলোড কৰিলো। ডাউনলোড কৰি ৰানিং কৰি আহি পালো। এতিয়া আপোনালোকক দেখাই দিম কেনেকৈ ডাউনলোড কৰিব বা কি কৰিব লাগিব, কি কি আপোনালোকক লাগিব এডমিট কাৰ্ড ডাউনলোড কৰাৰ বাবে ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখাই দিম ক'ত গৈ ডাউনলোড কৰিব, কেনেকৈ ডাউনলোড কৰিব। সম্পূৰ্ণ ভিডিঅ'টো চাব। যদিহে আপোনালোকে মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে এতিয়া ছাবস্ক্ৰাইব কৰি দিয়ক, লগতে বেল আইকনটো বজাই দিয়ক এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ চাকৰি ইনফৰমেশ্যন পাই থকাৰ বাবে। যিহেতু মোৰ এডমিট কাৰ্ড আহিছে, মই কামৰূপ ৰুৰেলৰ হয় আৰু মোৰ ইণ্টাৰভিউ আছে 15 ছেপ্টেম্বৰত। 15 ছেপ্টেম্বৰৰ মোৰ ৰিপৰ্টিং টাইম দিছে 8টা ৰাতিপুৱা, মানে ৰাতিপুৱা 8 বজাত। এতিয়া মই আপোনালোকক দেখাই দিছোঁ। প্ৰথমতে আপোনালোকে যাব লাগিব অফিচিয়েল ৱেবছাইটত SLPRB। আপোনালোকে গুগলত গৈ সাৰ্চ কৰিব। সাৰ্চ কৰাৰ লগে লগে এনেকুৱা এখন ইণ্টাৰফেচ আহিব য'ত নেকি আপোনালোকে প্ৰথম অপশ্যনটোতে দেখা পাব ডাউনলোড এডমিট কাৰ্ড বুলি। তাত ক্লিক কৰিব। তাতে ক্লিক কৰাৰ লগে লগে আপোনালোকে লগ ইন কৰিব লাগিব। লগ ইন কৰাৰ বাবে আপোনালোকক তাতে 3টা অপশ্যন দিব। এটা হৈছে ইমেইল এড্ৰেছ, এটা হৈছে ফোন নাম্বাৰ, এটা হৈছে এপ্লিকেশ্যন ID। সেই 3টাৰ ভিতৰত আপোনালোকৰ যিটো আছে সেই বস্তুটো বহাই দিব। ফোন নাম্বাৰটো বহাব পাৰে। বহাই আপোনালোকে কি কৰিব লাগিব, লগ ইন কৰিব লাগিব। লগ ইন কৰাৰ পিছত আপোনালোকৰ বাবে আৰু এটা অপশ্যন আহিব, সেইটো হৈছে ডেট অফ বাৰ্থ। আপোনালোকে ডেট অফ বাৰ্থটো বহাব লাগিব আপোনালোকৰ নিজৰে। বহাই দিয়াৰ লগে লগে আপোনালোকে ছাবমিট কৰিব। ছাবমিট কৰাৰ পিছত ফোন নাম্বাৰটো আকৌ বহুতোৰ তাতে ছাবমিট কৰিব লগা হৈছে। ফোন নম্বৰটো আকৌ আপোনালোকে ছাবমিট কৰি তলত প্ৰচিড বুলি থাকিব। প্ৰচিড অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওপৰত আহিব ফাইনেল ছাবমিট। ফাইনেল ছাবমিটত ক্লিক কৰাৰ লগে লগে অলপ টাইম প্ৰচেছিং হ'ব। প্ৰচেছিং হোৱাৰ পিছত আপোনালোকৰ তাত আহিব ডাউনলোড বুলি অপশ্যন এটা। ডাউনলোডত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এডমিট কাৰ্ড ডাউনলোড হৈ গ'ল। যিসকল লোকে AB UBৰ বাবে এডমিট কাৰ্ড ৰখি আছিলে তেওঁলোকে ডাউনলোড কৰিব পাৰিব। এনেকৈ আপোনালোকে অফিচিয়েল ৱেবছাইটত যাব। যদি 2018ত এপ্লাই কৰিছিল তেওঁলোকেও ডাউনলোড কৰিব পাৰিব আৰু 2019ত এপ্লাই কৰা সকলেও ডাউনলোড কৰিব পাৰিব। লগতে 2020ত এপ্লাই কৰা সকলেও ডাউনলোড কৰিব পাৰিব। কেনেকৈ ডাউনলোড কৰিব আপোনালোকে গমেই পালে। যদি আপোনালোকৰ কিবা প্ৰব্লেম হৈছে বা আপোনালোকে কিবা জানিব লগা আছে তেনেহ'লে ইনষ্টাগ্ৰাম ID ডেছক্ৰিপশ্যনত দিয়া আছে, গৈ আপোনালোকে মেছেজ কৰিব পাৰে। আৰু আপোনালোকক এইখিনিতে কৈ দিওঁ, যিহেতু মোৰ এটা কুৱেশ্যন এনচাৰৰ বাবে চেনেল আছে য'ত নেকি আমি অসম পুলিচ ৰিলেটেড বা বিভিন্ন ধৰণৰ চাকৰি ৰিলেটেড পৰীক্ষাৰ কথা আলোচনা কৰিম। সেই চেনেলটো লিংক ডেছক্ৰিপশ্যনত দি আছে, গৈ আপোনালোকে ছাবস্ক্ৰাইব কৰিব পাৰে। লগতে সেই চেনেলটোৰ ভিডিঅ'বোৰ চাব পাৰে। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি। জয় আই অসম।